সরলা কেশুয়ার জন্মর ঠিক পিছতে এঘণ্টার ভিতর স্তন্যপান জরুর আরম্ভ করাবা। মাকর প্রথম দাঁত হালধিয়া গাখীর মানে কলেস্ট্রমে শিশুক বেমারৰ পৰা দূৰত ৰাখে আৰু ভিটামিন এ তথা প্ৰটিনো ভৰপূৰ মাত্ৰাত দিয়ে। আৰু শুনা, শিশুক প্ৰথম ছমাহত কেৱল নিজৰ গাখীৰহে খোৱাবা, ইয়াৰ বাহিৰে অন্য একো নিদিবা। মনত ৰাখিব, ছমাহ বয়সলৈকে মাকৰ গাখীৰেই শিশুৰ বাবে সৰ্বোত্তম আৰু সম্পূৰ্ণ পুষ্টিকৰ আহাৰ।